Hello guys, welcome back to my channel. আশা কৰো আপোনালোক সকলো ভালে আছে। আজি আপোনালোকলৈ অলপ এটা বেলেগ ধৰণৰ ভিডিও আমি লৈ আহিছো। আশা কৰো আপোনালোকে এই ভিডিওটো অন্যকেটা ভিডিওৰ নিচিনাকৈ ভাল পাব। এতিয়া আপোনালোকে নিশ্চয় টাইটেলটো দেখি গম পাইছে। আজিৰ ভিডিওটো সম্পূৰ্ণ বনাম বানপানীৰ ওপৰত। বানপানী কিয় ইমান বছৰে বছৰে হৈ থাকে আৰু ইমান যে ক্ষতি হয় কিয় তাৰে কাৰণখিনি আপোনালোকৰ লগত আলোচনা কৰিম আৰু চৰকাৰে ইমান চেষ্টা কৰিও যে বানপানী ক্ষতি কম কৰিব পৰা নাই আৰু এতিয়া অন্য কিছুমান দেশত বানপানী যে মানে ৰোধ কৰিব পাৰিছে বানপানীৰ ক্ষতিৰ পৰিমাণটো কমাব পাৰিছে কিন্তু আমাৰ অসমতনো কিয় হেতু পৰা নাই এতিয়ালৈকে কৰিব এই সকলোখিনি কথা আজি আপোনালোকৰ লগত আমি আলোচনা কৰিম আহকচোন এতিয়া ভিডিওটো ষ্টাৰ্ট কৰো বানপানীৰ কথা ক'বলৈ গ'লে আমি প্ৰথমতে কথা ক'ব লাগিব ব্ৰহ্মপুত্ৰখনৰ কথা ব্ৰহ্মপুত্ৰখন ইমান ডাঙৰ নদী যিখনক মহাকাশৰ পৰা যদি ফটো লোৱা হয় ফটোটো দেখা পোৱা যায় গতিকে তাৰ পৰা গম পাব পাৰি ব্ৰহ্মপুত্ৰখন কিমান ডাঙৰ নদী আসলে কি হৈছিল যেতিয়া 1950 চনৰ আগলৈকে অসমত যেটো বানপানী হয় বানপানীটো ওয়েলকাম কৰিছিল কাৰণ হে বানপানীটো যেটো পলখ পেলাই থৈ যায় মাটিত হে পলখখিনিয়ে খেতি-বাতি ভাল হোৱাত বহুত সহায় কৰিছিল কিন্তু এতিয়া সকলোৱে জানে তাৰে উল্টা ৰূপটোহে হৈ আছে আহকচোন এতিয়া গম পাম যে এতিয়া 1950 চনৰ পৰা কি এনেকুৱা হ'ল যেটো কাৰণে বানপানী মানে ইমান প্ৰলয়ংকাৰী বুলি কোৱা হয় বা ইমান মানে ক্ষতি কৰি থাকে আমাৰ অসমত আহকচোন এতিয়া সেই কাৰণ কেইটা জানি লওঁ এতিয়া আৰু ফ্লাডৰ ৰিজন কেইটা লয় ফাৰ্স্ট ৰিজন হল ফ্লাডৰ অসম কিয় বছৰে বছৰে ফ্লাড হয় অসমত ইটস জিওগ্ৰাফি অফ আসাম মানে অসমৰ যেটো লোকেশন অসমৰ লোকেশনটো আমি ফাৰ্স্টতে বুজি লওঁ আৰু ব্ৰহ্মপুত্ৰৰ কোৰ্সটো আমি বুজিব লাগিব চাও ব্ৰহ্মপুত্ৰ কি হয় ব্ৰহ্মপুত্ৰ হিমালয়ান ৰেঞ্জত ষ্টাৰ্ট হয় টিবেটত য'ত আপোনাৰ হাইট হয় 4 to 5 কিলোমিটাৰ ফ্ৰম সি লেভেল মানে সাগৰৰ পৰা যেটো দূৰত্ব হয় 4 to 5 কিলোমিটাৰ কিন্তু ই যেতিয়া আহি অসমত সোমাই ব্ৰহ্মপুত্ৰৰ কিমান হাইটত সোমাই প্ৰায় 108 মিটাৰ মান থাকি যায় তো আপুনি চাওক মানে কিমান ওপৰৰ পৰা আহে নদীটো যেতিয়া অসমত সোমাই আৰু স্পিডটো কিমান হ'ব সেই পানীখিনিৰ সেইটো এটা মেইন ৰিজন হয় অসমত ফ্লাড হোৱাৰ কাৰণে কিন্তু গোটেই বছৰটোতো সেইটোৱে কোৰ্স নদীটোতো চেঞ্জ নহয় কিন্তু জুন জুলাই মাহত কি হয় আপোনাৰ মনসুনৰ কাৰণে ইমান বেছি বৰষুণ হয় প্লাছ তাৰ লগত আপোনাৰ হিমালয়ৰ যিমান গ্লেচিয়াৰ সামাৰত মেল্ট হয় গতিকে এই গ্লেচিয়াৰ মেল্ট আপোনাৰ জুন জুলাইৰ যেটো বৰষুণ প্লাছ হিমালয়ৰ ব্ৰহ্মপুত্ৰৰ যেটো আপোনাৰ ডাইৰেকশন সেই হিচাপে ব্ৰহ্মপুত্ৰত ইমান বেছি পানী হৈ যায় যে আনকন্ট্ৰলেবল হয় গতিকে যিকোনো গভৰ্ণমেণ্ট আহিলেও আজিলৈকে বহুত গভৰ্ণমেণ্ট আহিল এইটো কেতিয়াও আমি কন্ট্ৰল কৰিব পৰা নাই কাৰণ ইমান বেছি পানীৰ কোনো আমাৰ তাত সলিউশন নাই বৰ্তমান এতিয়া হ'ল সেকেন্ড ৰিজনটো হ'ল এনক্ৰোচমেন্ট মানে আমি এনেকৈ বুজিব পাৰো যে এনক্ৰোচমেন্টটো বুজিব হলে ফাৰ্স্টতে আমি বুজিব লাগিব ফ্লাড প্লেইন বস্তুটো এটা ফ্লাড প্লেইন কি বস্তু ফ্লাড প্লেইন এইটো কি নদী এটাৰ কাষত আমি কিমান ঠাই এৰি দিওঁ যেতিয়া নদীটো ওভাৰফ্লো হ'ব বা নদীত পানী বেছি হ'ব আমি পানীখিনি ওভাৰফ্লো হ'ব যিখিনি ঠাই এৰি দিয়া যায় সেইখিনি ফ্লাড প্লেইন বুলি কোৱা হয় এতিয়া কি হয় আমাৰ যিমান ফ্লাড প্লেইন যিমানখিনি ঠাই এৰিব লাগে নদীৰ কাষত বানপানীটো বা পানীটো ওভাৰফ্লো হ'লে ঠাই যিখিনি এৰিব লাগে তাতে মানুহ বহি গৈছে মানুহে অধিকাৰ কৰি লৈছে সেই প্ৰচেছটোকে আমি কওঁ এনক্ৰোচমেন্ট এতিয়া এনক্ৰোচমেন্ট হোৱাৰ কাৰণে কি হৈছে নদীত যেতিয়াই পানী বেছি হয় আপোনাৰ মানুহৰ ঘৰ উটুৱাই লৈ যায় এতিয়া আহো আমি থাৰ্ড ৰিজনটো হ'ল এম্বেংকমেন্টত যদি আমি সহজ ভাষাত বুজিব খোজো এইটো এটা মথাউৰি এতিয়া মথাউৰিৰ দুটা কাৰণ আছে এটা হ'ল আপোনাৰ মেইনটেনেন্স আমাৰ যি মথাউৰি বন্ধা আছে বহুত কিছুমান মথাউৰি আছে আপোনাৰ 10 বছৰ 20 বছৰ হৈ গ'ল কোনো মেইনটেনেন্স নাই মথাউৰি সেইটো এটা মেজৰ ৰিজন আমাৰ অসমত ফ্লাড হোৱাৰ কাৰণ যদি মথাউৰিটো ভালকৈ নাবান্ধে অলপো যদি সি কমজোৰ জায়গা পায় অলপো উইক পইণ্ট পায় সেইপিনে পানীটো গুচি যায় আৰু সব উটুৱাই লৈ গুচি যায় আৰু দ্বিতীয় কথাটো হ'ল মথাউৰিটো আপুনি প্ৰপাৰ ডিষ্টেন্সত নদীৰ পৰা বান্ধিছেনে নাই যদি আপুনি নদীৰ একদম ওচৰতে মথাউৰিটো বান্ধিছে কি হ'ব কি ইমান পানী মথাউৰি এটাই ৰাখিব নোৱাৰে সেইটো এটা ৰিজন তাৰপিছত সেকেন্ড হ'ল থাৰ্ড ৰিজনটো হ'ল আপোনাৰ কোৱালিটি কেনেকুৱা মথাউৰি বান্ধাওতে বা কিয় কৈছো কাৰণ বহুত কেলেংকাৰী হয় আপোনাৰ কৰাপচন বহুত মথাউৰি বান্ধাত তাৰপিছত চৰকাৰৰো বহুত কিছুমান ভুল আছে মথাউৰি যেতিয়া বান্ধিব লাগে নাবান্ধে সেইটো ৰিজনৰ কাৰণে আমাৰ অসমত বহুত ভুগি থাকিবলগীয়া হৈছে কিন্তু মথাউৰিৰ এটা কথা মই ক'ব বিচাৰো যে মথাউৰিটো একচুৱেলি বানপানী সমস্যাৰ সমাধান হয় নে নহয় সেইটো এটা ডিবেটেবল বস্তু এইটো বস্তু ডিবেটেবল কিয় হয়
বহুতবাৰ এনেকুৱা হৈছে কি মথাউৰিটো বহুত ভালকৈ বান্ধিছে কিন্তু কিবা ব্ৰহ্মপুত্ৰ ইমান বেছি গতি ই ডাইৰেকশ্যনে চেঞ্জ কৰি দিয়ে আপুনি ইয়াতে মথাউৰি বান্ধিব ব্ৰহ্মপুত্ৰ কি হ'ব এই বেলেগ এটা ডাইৰেকশ্যন লৈ গুচি যাব আৰু সিপিনে আপোনাৰ গৰাখহনীয়াৰ সৃষ্টি কৰে এতিয়া আহক আমি 4 নম্বৰ কাৰণটো আলোচনা কৰোঁ 4 নম্বৰ কাৰণটো হৈছে ক্লাইমেট চেঞ্জ এতিয়া আপোনালোকে এই কথাটো চাগে নিউজ বা পেপাৰে পত্ৰই পায়ে থাকে যে ক্লাইমেট চেঞ্জ গ্লোবেল ৱাৰ্মিং এইবিলাক কথা আমি পায়ে থাকোঁ এইখিনি হৈছে আমাৰ এইখিনি মানে ফলত কি হৈছে তাৰেও আপোনালোকে উদাহৰণকেইটা পায়ে থাকে যেনেকৈ এতিয়া বৰষুণ দিলে বৰষুণ অনবৰতে দিয়ে থাকে আৰু গৰম পৰিলে গৰমৰ মাত্ৰাটো অধিক বেছি হয় গৰমৰ মাত্ৰা ইফালে বেছি হোৱা মানে যিটো জিতেন্দ্ৰ আগমুহূৰ্ততে কৈ গ'ল সেইফালে কি হ'ব হিমালয়ত গ্লেচিয়াৰ মেল্ট বেছি হ'ব তো তাৰ পৰা পানী আহিব আৰু যেহেতু বৰষুণো যদি বেছি হয় বৰষুণ বেছি হোৱাৰ ফলতো আকৌ পানীটো নদীতে পৰিব গতিকে তেনেকুৱা কথাবিলাক লগ হৈ পেলাই বানপানীটো বহুত বেছি হোৱা হৈছে এতিয়া আহোঁ 5 নম্বৰ ৰিজনটোৰ ওপৰত 5 নম্বৰ ৰিজনটো হৈছে ডিফৰেষ্টেশ্যন হোৱাৰ কাৰণে আমাৰ ক্লাইমেট চেঞ্জ হৈছে আপোনালোকে যদি চাই এই গোটেইকেইটা পইণ্টৰ এটাৰ লগত ইটো কিন্তু ৰিলেটেড হয় ফাৰ্ষ্ট পইণ্টটোৰ লগত আৰু এই দুটা বহুত একেই হয় ইটোৰ ফলাফলটো আমি সিটোত দেখা পাওঁ এতিয়া ডিফৰেষ্টেশ্যন হোৱাৰ কাৰণে ক্লাইমেট চেঞ্জ হৈছে আমাৰ যিটো গ্লোবেল ৱাৰ্মিংটো বহুত মানে বেছি হৈ গৈছে গোলকীয় যিটো উষ্ণতা হয় সেইটো বাঢ়ি গৈছে এতিয়া আহোঁ আমি ইয়াৰ কিবা সলিউশ্যন আছে নেকি বানপানীটো চবে জানে কিয় হয় ইয়াৰ কিবা সলিউশ্যন আছে নেকি সলিউশ্যন ইমান ইজি নহয় বানপানীৰ নহ'লে অসম চৰকাৰ বা ভাৰত চৰকাৰে বাৰু মই নাজানো কিমান এফৰ্ট লগাইছে অসম চৰকাৰেতো ট্ৰাই কৰি আছে মই কেইদিনমান আগতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ইণ্টাৰভিউ এটা চাইছিলোঁ তেখেতে এপিলো কৰিছে কি চাইণ্টিফিক কমিউনিটিলৈকে কি অসমৰ বানপানীৰ সমস্যা সমাধান এটা আমাক দিয়ক বা ইভেন IIT লৈকেও লেটাৰ লিখি পঠাইছে কি আমাক এটা সলিউশ্যন লাগে সলিউশ্যন ইমান ইজি নহয় ব্ৰহ্মপুত্ৰক ৰখা মই আগতে কৈছোঁ কিন্তু আমি কেইটামান বস্তু কৰিব পাৰোঁ এটা হ'ল আমি যিটো মই ফ্লাড প্লেনৰ কথা কৈছিলোঁ আপুনি ব্ৰহ্মপুত্ৰৰ কাষত ইমান আমি মেইনটেইন কৰিব লাগিব ফ্লাড প্লেনটো ইমান ঠাই এৰি দিয়ক যাতে অভাৰফ্ল' হ'লেও মানুহৰ একো ক্ষতি নহয় আপুনি যিখিনি নদীৰ পাৰত মানুহ বহিছে সেইখিনিক আপোনালোকে এইটো ইজি নহয় কথাটো মানুহখিনিক ডিছপ্লেচ কৰি বেলেগ জেগাত বহাব লাগিব সেইটো এটা সলিউশ্যন হ'ব পাৰে আপুনি নদীটোক ইমান ঠাই এৰি দিয়ক যাতে সি অভাৰফ্ল' হ'লেও মানুহৰ ক্ষতি নহয় একো নেক্সট আমাৰ মথাউৰিবিলাক মই যদিও কৈছোঁ এইটো এটা ডিবেটেবল সলিউশ্যন মথাউৰিবিলাক এগেইন এইটো এটা টেম্পৰাৰী সলিউশ্যন হ'ব পাৰে মথাউৰিটো আপুনি যদি ভালকৈ বনায় তেতিয়া কি হ'ব কি কম পৰিমাণে হ'লেও ই পানীটো ৰোধ কৰিব মথাউৰিটো অলপ ফ্লাড প্লেইন আপুনি নদীটোৰ কাষত ফ্লাড প্লেইন এৰি দিয়ক তাৰপিছত মথাউৰিটো বনাওক অলপ ভাল কোৱালিটিত ই কম পৰিমাণে হ'লেও পানীটো ৰাখিব পাৰিব এটলিষ্ট মানুহৰ ক্ষতি নোহোৱাকৈ থাৰ্ড সলিউশ্যনটো আমাৰ আছে কি ফ্লাড প্লেইন যি আমি বনাম তাতে কিছুমান এচেঞ্চিয়েল আমি কিছুমান প্লান্টেশ্যন কৰিব পাৰোঁ কিছুমান এনেকুৱা প্লান্ট আছে য'ত আমি ফ্লাড প্লেনত যদি প্লান্ট কৰি দিওঁ আপোনাৰ সেইটো ধৰি ৰাখিব মাটিটো ধৰি ৰাখিব বা আপোনাৰ নদীয়ে পানীয়ে মানে মাটিখিনি আপোনাৰ উটুৱাই নিব নোৱাৰে সেইটো এটা আমাৰ সলিউশ্যন হ'ব পাৰে থাৰ্ড আৰু 4 নম্বৰটো আপোনাৰ এফৰেষ্টেশ্যন আপুনি যিটো আমাৰ গছ কাটি আমাৰ ধ্বংস কৰি আছে বহুত গছ ৰুব লাগিব যাতে আপোনাৰ ক্লাইমেটটো আমাৰ কণ্ট্ৰলত থাকে ক্লাইমেট চেঞ্জ ড্ৰাষ্টিকেলি নহয় আমাৰ সেইটো এটা সলিউশ্যন হ'ব পাৰে বাকি আৰু যদি কিবা আপোনালোকেও সলিউশ্যন পায় আৰু বহুত ডেভেলপ কাণ্ট্ৰি নেদাৰলেণ্ডছ মেইনলি নেদাৰলেণ্ডছে ফ্লাডটো বহুত ধুনীয়াকৈ কণ্ট্ৰল কৰিছে কিন্তু নেদাৰলেণ্ডছৰ যিটো নদী বা যেনেকুৱা ফ্লাড হয় মই নাজানো সেনেকুৱা ব্ৰহ্মপুত্ৰৰ নিচিনা নদী আছেনে নাই তাতে গতিকে সেই সলিউশ্যনটো আমাৰ কাৰণে প্ৰয়োজন নহ'বও পাৰে তথাপিও আমি এইবিলাক সৰু কিছুমান কাম কৰিব পাৰোঁ ফ্লাডটোক ৰোধ কৰিবলৈ জিতেন্দ্ৰই ক'লে যে কেনেকুৱা মানে সমাধান আমি বিচাৰি উলিয়াব পাৰোঁ তাৰপিছত এইটো এটা লাষ্ট আমি এটা আমাৰ মানে কৰিবলগীয়াটো আমাৰ একো নাথাকে খালি এটাই সহায় কৰিব পাৰোঁ কাৰণ চবখিনিতো বহুতখিনি নিৰ্ভৰ কৰে চৰকাৰৰ ওপৰতে কিন্তু এটা কামেই আমি কৰিব পাৰোঁ সেইটো হৈছে আমি ফ্লাড এফেক্টেড মানুহখিনিক কিবা অলপমান সহায় কৰিব পাৰোঁ আমি আচলতে মই জিতেন্দ্ৰকো দেখিছোঁ প্ৰত্যেক বছৰে যেতিয়াই মানে ফ্লাড হয় বা ইমান বেয়া লাগে আমি ইয়াৰ পৰা হ'লেও সদায় নিউজ চাই থাকোঁ বহুত দুখ লাগে দেখি পেলাই
আমি সেইকাৰণে এবাৰো দিছোঁ ডনেশ্যন বা ইয়াৰ যোৱা কেইবছৰতো ডনেশ্যন দিয়ে আহিছোঁ আৰু তেনেকৈ ক'ভিড-19ৰ সময়তো যেতিয়া মানে একদম চব লকডাউন আছিলে তেতিয়াও বহুত বেয়া অৱস্থা হৈ আছিলে মানুহৰ, তেতিয়াও আমি ডনেশ্যন কৰিছিলোঁ। বাৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। আপোনালোকে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে ক'ব। যদি ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব ভিডিঅ'টো আৰু কমেণ্ট এটা কৰি জনাব আপোনালোকেনো কি ভাবে বানপানীৰ ওপৰত, বানপানীনো কেনেকৈ সমাধান উলিয়াব পাৰি, সেই সকলো যদি আপোনালোকৰ কিবা মতামত আছে মোক কমেণ্ট কৰি জনাব। আজিলৈকে আহিছোঁ, বাই বাই। আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।